নার্সৰ কাউন্সিলিঙৰ নোটিছ প্ৰকাশ কৰিছে, লগতে কিমান ৰেংকলৈকে কাউন্সিলিঙত যাব পাৰিব সেই নোটিছত উল্লেখ কৰিছে। এই ভিডিঅ'ৰ জৰিয়তে জনাই যাব কাউন্সিলিং কেতিয়া হ'ব, ক'ত হ'ব, কাউন্সিলিঙৰ সময়ত কি কি প্ৰমাণ পত্ৰ লগত লৈ যাব লাগিব। এতিয়া জনাই দিয়া হ'ব কি নাৰ্ছৰ কাউন্সিলিঙৰ নোটিছ প্ৰকাশ কৰিছে। কোৰ্চৰ নাম হ'ল বি এছ চি নাৰ্ছিং কোৰ্চ। যিসকল কেণ্ডিডেট বি এছ চি নাৰ্ছিং কোৰ্চত এডমিশ্যন ল'বলৈ 2022 চনত চি ডাব্লিউ পৰীক্ষা দিছিল, সেইসকল কেণ্ডিডেটৰ এতিয়া থাৰ্ড ৰাউণ্ড কাউন্সিলিং হ'ব। অলৰেডি ছেকেণ্ড ৰাউণ্ড কাউন্সিলিং হৈছে, এতিয়া থাৰ্ড ৰাউণ্ড হ'ব, কাৰণ এতিয়াও বি এছ চি নাৰ্ছিং কোৰ্চৰ ছিট আছে। সেইকাৰণে পুনৰ কাউন্সিলিঙৰ নোটিছ প্ৰকাশ কৰিছে। আৰু বি এছ চি নাৰ্ছিং কোৰ্চৰ কাউন্সিলিং অফলাইন হ'ব। এতিয়া জনাই দিয়া হ'ব কোনবিলাক কেণ্ডিডেট অৰ্থাৎ কিমান ৰেংকলৈকে কাউন্সিলিঙত যাব পাৰিব। ইয়াতে উল্লেখ কৰিছে যিসকল কেণ্ডিডেট ৰেংক আপ টু 341ৰ ভিতৰত পাইছে সেইসকল কেণ্ডিডেট যাব পাৰিব। পুনৰ কেণ্ডিডেটক জনাই দিব বিচাৰিছোঁ, 2022 চনত চি ডাব্লিউ পৰীক্ষা দিছিল, তাৰপিছত যিসকল কেণ্ডিডেট ৰেংক আপ টু 341ৰ ভিতৰত পাইছে সেইসকল কেণ্ডিডেট বি এছ চি নাৰ্ছিং কোৰ্চৰ কাউন্সিলিঙত যাব পাৰিব। এতিয়া জনাই দিয়া হ'ব বি এছ চি নাৰ্ছিং কোৰ্চৰ থাৰ্ড ৰাউণ্ড কাউন্সিলিং কেতিয়া হ'ব। ইয়াতে তাৰিখ উল্লেখ কৰিছে 2023 চনৰ জানুৱাৰী মাহৰ 4 তাৰিখত হ'ব। ইয়াতে চাওক জানুৱাৰী মাহৰ 4 তাৰিখত থাৰ্ড ৰাউণ্ড কাউন্সিলিং হ'ব অফলাইন যোগে। এতিয়া জনাই দিয়া হ'ব থাৰ্ড ৰাউণ্ড কাউন্সিলিং ক'ত হ'ব। ইয়াতে উল্লেখ কৰিছে অফিচ অফ দ্য ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন 6 মাইল খানাপাৰা গুৱাহাটী 22। এই এড্ৰেছত কেণ্ডিডেটৰ কাউন্সিলিং হ'ব, সময় উল্লেখ কৰিছে দিনৰ 1 PM বুলি উল্লেখ কৰিছে। আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট, যিসকল কেণ্ডিডেট ফাৰ্ষ্ট আৰু ছেকেণ্ড কাউন্সিলিঙত এডমিশ্যন লৈছিল আৰু যদি এতিয়া ছিট কলেজ চেঞ্জ কৰিব বিচাৰি আছে, সেইসকল কেণ্ডিডেট এতিয়া থাৰ্ড ৰাউণ্ড কাউন্সিলিঙত এপিয়াৰ হ'ব পাৰিব বুলি ইয়াতে উল্লেখ কৰিছে। পুনৰ জনাই দিব বিচাৰিছোঁ, ফাৰ্ষ্ট আৰু ছেকেণ্ড কাউন্সিলিঙত যিসকল কেণ্ডিডেট বি এছ চি নাৰ্ছিং কোৰ্চত এডমিশ্যন লৈছে আৰু যদি কেণ্ডিডেট কলেজ চেঞ্জ কৰিব বিচাৰি আছে, তেতিয়াহ'লে কিন্তু এই থাৰ্ড ৰাউণ্ড কাউন্সিলিঙত পাৰ্টিচিপেট কৰিব লাগিব। আৰু যদি কলেজ চেঞ্জ কৰিব বিচৰা নাই, তেতিয়াহ'লে থাৰ্ড ৰাউণ্ড কাউন্সিলিঙত পাৰ্টিচিপেট কৰিব নালাগে। এতিয়া জনাই দিয়া হ'ব কি কি প্ৰমাণ পত্ৰ লগত লৈ যাব লাগিব। অৰিজিনেল প্ৰমাণ পত্ৰ লৈ যাব লাগিব, লগতে চি ডাব্লিউ পৰীক্ষাৰ এডমিট কাৰ্ড, এইচ এছ পাছৰ মাৰ্কশ্বিট, পাছ চাৰ্টিফিকেট, পি আৰ চি কাষ্ট চাৰ্টিফিকেট, তাৰপিছত ৰিজাৰ্ভেশ্যনৰ যিবিলাক কাছিল ডকুমেণ্টছ সেইবিলাক লগত লৈ যাব লাগিব। আৰু যিমানবোৰ অৰিজিনেল প্ৰমাণ পত্ৰ লগত লৈ যাব কেণ্ডিডেট, সেইখিনি জেৰেক্স কৰিও লৈ যাব লৈ গ'লেই হ'ল, কাৰণ প্ৰয়োজন হ'ব পাৰে। কেতিয়াবা কাউন্সিলিঙৰ সময়ত জেৰেক্স কপি বিচাৰে, সেইকাৰণে জনাই দিছোঁ যে অৰিজিনেল লগত লৈ যাওক, লগতে অৰিজিনেলখিনি জেৰেক্স কৰি এটা ছেট বনাই লগত ৰাখক, যদি লাগে তাতে কিন্তু দিব লাগিব, লগতে ফটো লৈ গ'লেই হ'ল, প্ৰয়োজন হ'লে বিচাৰিব। কাউন্সিলিঙৰ নোটিছ চাবলৈ কাম কৰিব এই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব। লিংকত ক্লিক কৰিলে এনেধৰণৰ ইণ্টাৰফেচ আহি যাব, তাৰপিছত প্ৰথম যিটো লিংক পাব jobweller24.in, এই লিংকত ক্লিক কৰি দিব লাগিব। এতিয়া মই এই প্ৰথম লিংকত ক্লিক কৰি দিম, তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ আহিছে, তাৰপিছত ইয়াতে লিখা আছে এছ এছ ইউ এইচ এছ বি এছ চি নাৰ্ছিং কাউন্সিলিং 2023 থাৰ্ড ৰাউণ্ড কাউন্সিলিং লিখা আছে, এই লিংকত ক্লিক কৰি দিব লাগিব। তাৰপিছত ডিটেইলছখিনি চাব পাৰিব, লগতে নোটিছ ডাউনলোড কৰি চাব পাৰিব। এতিয়া কাম কৰক, এই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত ক্লিক কৰি নোটিছ ডাউনলোড কৰি এবাৰ চেক কৰক।